Good morning everyone. Today I have a vlog start morning. So it's like a morning vlog. Most of the GoPro asil. So a GoPro through the morning cycling koru. So hey view to nalok dekhai jam boli bhabisu Guwahati. So Guwahati maximum vlog hobo. Karon moi cycling maximum Guwahati kora hoy. Karon morning time to free pau di hetu. Hello dekhai jam. Apalok je kot jao. Kenoka feel hoy. Apalok gom pabo. So চাই যাওক আপোনালোকে আৰু হেল্প কৰিব যাতে চেনেলটো গ্ৰো হয় সেইটোৱে বেলতলা বজাৰ পাই গ'লো এতিয়া আমি আছোঁ জয়ানগৰ ৰোডত 6 মাইল পাম আৰু মাইলৰ পৰা আপোনাৰ VIP ৰোডত যাব লাগিব লেফ্ট হেণ্ড সাইডে কৈ থাকোঁতে কথা ক'বলৈ অকণমান টান হয় তো মোৰ মেক্সিমাম ব্লগবোৰত আপোনালোকে কম কথা শুনিব পাব মিউজিক থাকিব মেইনলি আপোনালোকে চিনেৰীবোৰ চাব পাব ক'ত গৈ আছোঁ কেনেকুৱা ধৰণৰ চিন আছে হেৰি আছে মই মাইক্ৰফোনে নল একো লগোৱা নাই সেইকাৰণে অকণমান মাতটো বেয়া পাব অতি সোনকালে লগাম চ' আজি ফাৰ্ষ্ট টাইম ইউজ কৰিছোঁহে চ' কেনেকৈ অপাৰেট কৰিব লাগে ইমান ভালকৈ নাজানো গৈছোঁ আপোনালোকে অকল টপ ভিউ পইণ্টছখিনিয়ে পাব আৰু যদি পচিবল হয় সৰু সুৰা এটা দুটা ট্ৰাই কৰিম হেণ্ড হোল্ড কৰি পিনি ল'বলৈ লেটছ চি ফাৰ্ষ্ট আপহিল আহি গ'লোঁ আপোনাৰ এইডোখৰ বৰবাৰী বুলি কয় বৰবাৰী ফাৰ্ষ্ট আপহিল ত' আপহিলৰ পিছত যিকেইটা ডাউনহিল পাওঁ সেইকেইটা বিৰাট মজা লাগে আমি এতিয়া নাৰেংগী পাই গ'লোঁ চ' নাৰেংগী চন্দ্ৰপুৰ ৰোডত গৈ আছোঁ চন্দ্ৰপুৰ এৰাউণ্ড ইয়াৰ পৰা 12 কিলোমিটাৰ হয় চ' লেটছ চি মই কিমান দূৰ যাব পাৰোঁ আজি কাৰণ আজি ৰোডটো বহুত জলদিও লাগিব আহোঁতে বিৰাট ভাল লাগে দেখোন যেতিয়া ঘূৰি আহিম বহুত ভাল লাগে কাৰণ ডাউনহিল পাওঁ যে
তো এতিয়া নাৰেংগী গীতানগৰ হৈ জু ৰোড হৈ মই আপোনাৰ বেংগল যাম। ডাবৰ পানী অলপ খাব চ' চাওঁ যদি ডাবৰ পানী পোৱা যায় জোৰ ওচৰতে যদি ডাবৰ পানী পাওঁ ত' তেতিয়া অলপ ডাবৰ পানী গৈ আছোঁ। ভাবিছোঁ ৰাইডটো ইমানতে ষ্টপ কৰোঁ ব্লগটো। যদি ভাল পালে শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো গ্ৰ' হ'বৰ কাৰণে, যাতে মোৰ ভিডিঅ'ছখিনি চাই অলপ হ'লেও কোনোবাই যদি মটিভেশ্যন পায় মৰ্ণিং যদি চাইক্লিং কৰক বা মৰ্ণিং ৱাক কৰক। ত' সেইটোৱে ইমানটোতে মই এণ্ডিং কৰিছোঁ ব্লগটো। চ' প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল। থেংক ইউ।